হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? অফিচৰ পৰা আহি চাহ একাপ হাতত লৈ আজি চাব ল'লোঁ স্ত্ৰী টু। হৰৰ কমেডি ইজ মাই ফেভাৰিট জনাৰ। মেডক ইণ্টাৰনেশ্যনেলে বহুত ধুনীয়া ধুনীয়া ছুপাৰ নেশ্যনেল মুভি বনাই আছে, যেনেকৈ ভেৰিয়া, থাম্মা, স্ত্ৰী আৰু গোটেইকেইখনেই মোৰ ভাল লাগে। তো মুভি চাই আজি ডিচাইড কৰিলোঁ যে আজি বনাম চিকেন ড্ৰাই ফ্ৰাই। চিকেন ড্ৰাই ফ্ৰাইৰ কাৰণে দৰকাৰ হ'ব এটা পেষ্টৰ, যিটোত আমি দিম আদা, নহৰু, পিঁয়াজ আৰু বিলাহী। আৰু লগতে কেপচিকাম, পিঁয়াজ আৰু বিলাহী সৰু সৰুকৈ আমি কাটি ল'ম। মেৰিনেট কৰিবলৈ দৰকাৰ হ'ব আমাক হালধি, অকণমান জিৰা পাউডাৰ আৰু অকণমান ধনিয়া পাউডাৰ। তেলখিনি গৰম কৰি লোৱাৰ পিছত পেষ্টটো দি অকণমান আমি ফ্ৰাই কৰি ল'ম। আৰু ফ্ৰাই আমি তেতিয়ালৈকে কৰিম যেতিয়ালৈকে ডিপ ব্ৰাউন হৈ নাযায়। তাৰপিছতে আমি এড কৰিম চল্ট, অকণমান জিৰা পাউডাৰ আৰু অকণমান ধনিয়া পাউডাৰ। আৰু লগতে এড কৰিম অকণমান চয়া চচ। আৰু ইয়াৰ পিছতে কাটি থোৱা পিঁয়াজ আৰু কেপচিকামখিনি আমি দি দিলোঁ। অকণমান সময় ফ্ৰাই হোৱাৰ পিছত আমি দি দিম এতিয়া মেৰিনেট কৰি থোৱা চিকেনখিনি। অকণমান ফ্ৰাই হোৱাৰ পিছত আমি দি দিম বিলাহীখিনি। তো ষ্টাৰ্টিঙতে আমি বিলাহীখিনি নিদিওঁ, কাৰণ বিলাহীখিনি যদি আমি ষ্টাৰ্টিঙতে দি দিওঁ তেনেহ'লে বিলাহীখিনি খতম হৈ যাব। তো বিলাহী আমি এড কৰিম এতিয়া। আৰু বিলাহীখিনি এড কৰাৰ পিছতে আমাৰ ইয়াৰ ৰেডি হৈ গ'ল চিকেন ড্ৰাই ফ্ৰাই। টেষ্টৰ আৰু ভাল স্মেলৰ কাৰণে আমি ইউজ কৰিম মেগী মছলা। মেগী মছলা মোৰ সঁচাকৈ বহুত ফেভাৰিট হয় আৰু আপোনালোকেও ইউজ কৰিব পাৰিব। বহুত ধুনীয়া স্মেলৰ লগতে বহুত ধুনীয়া টেষ্টো দিয়ে। আৰু এয়া আমাৰ ৰেডি হৈ গ'ল চিকেন ড্ৰাই ফ্ৰাই। ভাত আৰু দাইলৰ লগত খোৱা মজাই বেলেগ। ডিনাৰৰ পিছত আকৌ চাব ল'লোঁ স্ত্ৰী টু। মেডক এণ্টাৰটেইনমেণ্টে মাৰ্ভেল টাইপ ছুপাৰ হিৰো মাৰ্জাৰ মুভি বনাব গৈ আছে লাইক এণ্ড গেম। তাত থাকিব স্ত্ৰী, শ্ৰদ্ধা কাপুৰ এণ্ড ৰাজকুমাৰ ৰাও। আৰু লগত থাকিব ভেৰিয়া আৰু বৰুণ ধাৱন। হয়তো কৃতি সেনৰ ৰিটাৰ্ণো হ'ব পাৰে, যিহেতু ভেৰিয়া মুভিখনত পাহাৰৰ পৰা পৰি যোৱাটোহে দেখাইছিলে, মৰি যোৱাটো দেখুওৱা নাছিলে। চ' কৃতি সেনৰ কেৰেক্টাৰটো স্পেচিয়েল এপিয়াৰেঞ্চ টাইপৰ হ'ব পাৰে। তাৰ লগতে থাকিব আয়ুষ্মান খুৰানা এজ ভেম্পায়াৰ এলং উইথ তাৰকা অৰ ৰশ্মিকা। এজ ভিলেইন থাকিব চাৰকাটা। স্ত্ৰী টুত দেখায় যে চাৰকাটা মৰি যায়, বাট লাষ্টত এইটোও দেখায় যে চাৰকাটাৰ পাৱাৰখিনি পাই যায় অক্ষয় কুমাৰে। চ' ভিলেইন হিচাপে থাকিব অক্ষয় কুমাৰ এজ চাৰকাটা আৰু লগতে থাকিব নৱাজুদ্দিন ছিদ্দিকী এজ য়াক্ষাসন। থাম্মা মুভিত লাষ্টৰ পাৰ্টৰ এইটোও দেখায় যে চাৰকাটাই য়াক্ষাসনক ৰেস্কিউ কৰি লৈ যায়। চ' মুভিখন চাই ডেফিনেটলি ভাল লাগিব। আজিৰ ভিডিঅ'টো বাছ ইমানেই। স্ত্ৰী, ভেৰিয়া, থাম্মাৰ ভিতৰত কোনখন মুভি আপোনাৰ ফেভাৰিট হয় সেইটো কমেণ্টত জনাব। আৰু যদি ভিডিঅ'টি চাই ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।